চিগাৰেট নিশাবোৰৰ সাৱটি হাজাৰটা বেদনা বুকুত বান্ধি শুই আছো। নিশাৰ আন্ধাৰত বিলীন হৈ গৈছো। পাহৰি গৈছো তোমাৰ মৰমবোৰ, তোমাৰ কথাবোৰ। চিগাৰেটৰ ধোঁৱাই নিশাবোৰ বেছ ৰঙীন কৰিছে। চিগাৰেটটোৱে যেন সংগী মোৰ জীৱন পাতত। মোৰ চিগাৰেটে শেষ কৰিব নোৱাৰে তোমাৰ ভালপোৱাই শেষ কৰিলে। যেতিয়া ৰাতি অকলে থাকো তেতিয়াই তোমালৈ বৰকৈ মনত পৰে, আৰু তেতিয়াই সংগী হয় সেই বগা চিগাৰেটটো। ৰাতিৰ আন্ধাৰবোৰ যেন আপোন আপোন লাগে। কি কৰিবা, খালী পকেট, এগালমান আপোন এগালমান সপোন বুকুৰ মাজতেই উচুপি থাকো নিজৰ মাজত। মোকেই কয় মধ্যবিত্ত। মন যায়, মোৰো মন যায়। হ'ব পাৰে চিগাৰেটটো মোৰ সংগী, তথাপিও চাই যাবা সেই ঘৰত পৰি থকা সেই ডিগ্ৰীৰ চাৰ্টিফিকেটবোৰ। মদ আৰু চিগাৰেটৰ ৰঙীন নিচাত চকুযোৰো ৰঙা হৈ পৰে, আৰু সেই ৰঙা চকুৰে দেখো হাজাৰটা সপোন। মাথো খালী পকেট, মাথো খালী পকেট। সপোনবোৰেও শুব নিদিয়ে মোক। ঘনে প্ৰতি মনত পৰে আইৰ চকুৰ চকু পালিলৈ, আৰু পিতাই কোৱা সেই কথাষাৰিলৈ। তই কিমান দিন মোৰ পইচাই চলিবি? মোৰ পকেট খালী, মোৰ বুকু খালী। ঘৰত আছে বেমাৰী মা দেউতা। বিএ পাছ কৰাচোন বহু বছৰেই হ'ল, তথাপিও নাই চাকৰি, নাই কোনো সংস্থাপন। দিনটো পাৰ হয় চাৰিআলিৰ সেই আন্ধাৰ গলিবোৰত। তথাপিও অভিমানী মনে হাৰিব নিবিচাৰে। যুঁজি আছো নিজৰ সৈতে, আন্ধাৰৰ ফাকু খেলি হাঁহি আছো নতুন ৰঙত। মানুহে কব পাৰে মোক মদাহী, ভঙুৱা, নিচাত মাতাল বুলি, কিন্তু আমি কাৰো ঘৰ জ্বলাবলৈ নাযাওঁ। নিজেই জ্বলি আছো এটা চিগাৰেটৰ দৰে। ঘৰত গলে দেউতাই কয়, ইমান দিনেই মোৰ পইচাই চলি আছে, বাপেৰৰ মূৰটো সাৰি। এনেকুৱা লাগে যেন নিজকে দুচৰ মাৰো। খালী পকেট, উদং বুকু মোৰ। নিজৰ পৃথিৱীত জীয়াই থাকো, ৰঙীন পৃথিৱীৰ হাজাৰ সপোন। ঘৰ গলে সেই দুখৰ অমানিশা। তেনেকৈ পাৰ হৈ গল দিনবোৰ। কি কৰিম, আমাৰ অকল সপোন দেখাৰ অধিকাৰহে আছে, তাক বাস্তৱ কৰাৰ সামৰ্থ্যই নাই। আমি যে মধ্যবিত্ত। নেলাগে আমাক জাক জমকতাৰ পৃথিৱী, আন্ধাৰ গলিত মূৰ্তি কৰা। মই নিবনুৱা। কবিতাৰ কথা মাধুৰ্য বৰা, আবৃত্তিকাৰ অংকুৰ জ্যোতি দাস।